পুরা হেঙত আহি আকো মুক কোয়েশন কইছে ভাই দারু তো যে লিগ্যাল হয় এ বস্তু তো কি ইলিগ্যাল তেতা মই কইছো তাক ভাই কোন দারু তো পা ন সরকারলে ট্যাক্স যায় আর এ তো পা ঘন্টা দাল যায় হেতু কানে এতু ইলিগ্যাল আর এতু বস্তু ন হেগন করিব না পায় আর ন হয় ন কি লকডাউনত সবতকে প্রথম কেলা ওয়াইন শপে খুলিছিলে গেলামালৰ দোকান কেলা পাছতে খুলিছে প্রথমতে বানা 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 হে আত্মা কি শুদ্ধি কর দে ও মেরে পরমাত্মা গুণী জনক দিশা দেখা দে ও মেরে পরমাত্মা বনাও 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 রাইট নাও এখন থাকিব লাগিছিল খালি কি হব মই বজাব নাজানো আবে মেটালটো ক্র্যাশ কর না চা মই ৰুমো দিছো দেই মই ভালদৰে কৈ আছো কেলা ইয়াত টেমে নকবি আৰু তই মোক যোৱাকালি ফুটা খোৱা পইচাটো দিবি মই ভিডিঅ'টো বনালো তাৰপিছত মোৰ লগৰ কেইটাই ন চিগাৰেট ভাল পায় বা তিহঁতি কেলা গাঞ্জাৰ লগত ৰিলেশ্যনশ্বিপত আছে এতিয়া ভালপোৱা আৰু ৰিলেশ্যনশ্বিপত থকা দুটাৰ মাজৰ পাৰ্থক্য মোৰ এক্সৰ বাহিৰে কোনে বুজি পাব আবে মোৰ লগৰ কেইটাই ন ভেলেণ্টাইন ডেটকে কেলা শিৱৰাত্ৰিলৈ বেছি ৱেইট কৰি আছে আই ন বহুতে ৱেইট কৰি আছিলে চাগে এটাইতো কেলা খাই বৈ পানীত নামি বামত বৰশীটো পাই আছে যে শিঙি মাছ উঠিব উঠিবকে কেলা ভাইৰেল হৈছে পিকখন দেখি চাই চবেই তাক বাদ দিয়া মোৰ শুনা মই কি কৰিলোঁ ঘৰত মই ভাত দুজেগাতে খাওঁ হয় মাটিত মানে পকাত বা হয়তো মোৰ বিচনাত সেইদিনাখন কি কৰিলোঁ মই পূৰা মাতাল আৰু আহিছোঁ মায়ে কৈছে শুন ভাত খা মোক শুন বুলি মাতে মৰমতে মোক কৈছে ভাত খা মই বোলো অঁ দে ঢাৰি পাৰি দিছে এফালে ভাত মই কেলা ভাততে বহি দিলোঁ দাইলে চাইলে দি দিছে তাৰপৰা কেলা ঢাৰিত চাইছোঁ ভাত নাই মায়ে কৈছে ক'ত বহিছ মই বোলো ভাত ক'ত মায়ে কৈছে তই ভাততে বহিলি যে তাৰপৰা এনেকৈ যেতিয়া দেখিছোঁ তেতিয়াহে ভাবিছোঁ অ' ৰহৰ দাইলৰ নিচিনা পনীয়া হাগি দিলোঁ ন একচুৱেলি ন এইবোৰ তোমালোকে ইউজ নকৰিবা এইবোৰ ইউজ কৰিলে কি হয় তোমালোকৰ ব্ৰেইনটো শ্ল' হৈ যায় মই কি কৰোঁ কেলা ভিডিঅ'ত মই ভাবোঁ নহয় এইটো ভিডিঅ'ত মই এইটো জ'ক ইউজ কৰিম ভিডিঅ'টো আপলোড কৰা 4-5 দিনৰ পিছতহে মনত পৰে আৰু এইটো জ'কটোতো এইটো ভিডিঅ'ত আছিলে তাৰপিছত আমি কি কৰিলোঁ ভাঙৰ লাডু চাডু ঘোটাইছোঁ তাই এসোপামান খালোঁ তাৰপিছত লগৰকেইটা বহিছোঁ আৰু দেই তাৰপিছত এটাই ফোন আহি গ'ল কেলা গজব বেজতি হে হে আমি কি কৰিলোঁ তাৰপিছত কেলা ঘোটাই লাডুৱে চাডুৱে এসোপামান খাই বৈ জেলেপিয়ে চেলেপিয়ে আহি মেলি বহিছোঁ আৰু যে গোটেইসোপা অকণমান ধৰোঁ তাৰপিছত কেলা এটাই সুধিলোঁ ঐ জইন নে চিলিম তাৰপৰা এটাই কৈছে যদি চিলিমত খাওঁ মোক ধৰি দিব লাগিব তেতিয়া মোৰ লগৰটোৱে কৈছে তই হানিমুনত যাওঁতে মোক লৈ যাবি তোৰ চিলিমটো মই ধৰি দিম সিহঁতৰ ন খাই বৈ এটাই ডাইলগ ব্ৰ' ক্ৰেজি ষ্টক বে এতিয়া মোকে চোৱা মই এটা ইউটিউব চেনেল চলাইছোঁ অ'কে মোক বাহিৰত দেৰগাঁও বাহিৰত কোনেও চিনি নাপায় কিন্তু দেৰগাঁৱত ন প্ৰত্যেকটো মানুহ গলিত থকা কুকুৰ মেকুৰীকেইটাইও চিনি পায় যে এইটো দয়া ই ফটুৱা ফটুৱা ভিডিঅ' বনাই গালি পাৰে মানুহক ব্লা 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 তাৰপিছত মই এটা মোৰ ভিডিঅ' চোৱা মানুহ লগ পালোঁ ই কৈছে ভাই তোৰ ভিডিঅ' চাই বিৰাট ভাল লাগে বে মই বোলো থেংক ইউ ভাই তাৰপৰা ছাবস্ক্ৰাইবাৰ কম জান বেছি তোমালোকো একেই তাৰপিছত তাক লগ পালোঁ তাক কৈছোঁ বোলো হেৰি হেৰি খুৱাবি নি সি কি ক'ব লাগে সেই দয়াদা এইবোৰ কি কৰিছা সি কি কৈছে জেগা ক'ত পায় আৰু ময়ো এনেকুৱা মাতাল হৈ আছোঁ মই যোনখন দোকানত ন কেলা শিখৰ কিনিবলৈ নাযাওঁ যাতে মোৰ দেউতাক লগাই দিয়ক সেইখন দোকানত মই কেলা মেক্স বক্স আৰু ডেইৰী মিল্ক চকলেট আনিব গৈছোঁ আৰু এতিয়া সুধিব বহুতে চকলেটটো কিয় সেইটো অকল লেজেণ্ডবিলাকে গম পায় তাৰপৰা আহি পেলাই চাইডৰ নামঘৰটোলৈ গ'লোঁ তাতো ঘোটাই চোঠাই এসোপামান খুৱাই দিলে চবেই মিলি তাৰপিছত কেতিয়াবা ঘৰলৈ আহিছোঁ দেউতাই টানিছে হেৰিলে ৰাস্তালৈ মই দেউতাক টানিছোঁ কেলা পথাৰলৈ তেতিয়াৰপৰা মই কাণত ধৰিছোঁ যে এইবিলাক বস্তু আৰু নাখাওঁ লাগিলে অফিচাৰ্ছ চইচ খাম অ এইটো একে বেয়াই ন আবে চালে
এটাই পুরা হেঙত আহি আকো মুক কোয়েশন কইছে ভাই দারু তো যে লিগ্যাল হয় এ বস্তু তো কি ইলিগ্যাল তেতা মই কইছো তাক ভাই কোন দারু তো পা ন সরকারে ট্যাক্স যায় আর এ তো পা ঘন্টা দাল যায় হেতু কানে এতু ইলিগ্যাল আর এতু বস্তু ন হেওন করিব না পায় দারু তো কেতেবা কেতেবা পায় আর নহয় নো কি লকডাউনত সবতকে প্রথম কেলা ওয়াইন শপে খুলিছিলে গেলামালর দোকান কেলা পাছতে খুলিছে প্রথমতে ওয়াইন শপ খুলিছে আর রিজাল্ট তো গম পায় কিমান কোটি টাকা লাভ হয়েছিল ধন্যবাদ ভিডিওটো এন্ডলৈকে চাই থকাৰ কাৰণে আৰু সকলোকে এটাই ৰিকুৱেষ্ট কৰিছো এবিলাক পৰাপক্ষত এবিলাকৰ পৰা একদম মে টোটেলি দূৰত থকা এবিলাক নিজৰ স্বাস্থ্যৰ কাৰণেও বেয়া অ কেতিয়াবা ষ্ট্ৰেছ পৰিছে তেতিয়া বেলেগ কথা পোৱালিবিলাকক কৈছো দেখিলে হ'ল আৰু বেয়া পাই দিম চ' সেইটো এটা তোমালোকক কৈ দিছোঁ এইবিলাক একদম ইউজ নকৰিবা মই জাষ্ট এইটো ধেমালিৰ কাৰণে ভিডিঅ'টো বনাইছিলোঁ তোমালোকক হঁহুৱাবৰ কাৰণে আই ডোণ্ট নো হাঁহি উঠিল নে নাই উঠা কাৰণ মোৰ গাটো নিজৰে অলপ বেয়া এতিয়া চ' মই বহুতে ভাবিব যে সি ভাঙৰ নিচাতে বনাইছে বুলি ভাবিব ঘোটা চোটা খাই চ' মোৰ তেনেকুৱা একো কথা নাই মাতচাত গম পাইছে গা একদম বেয়া চ' ভিডিঅ'টো চাই যদি ভাল লাগিলে দেন লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু নাজানো কি বনালোঁ বাই বাই